আপোনাৰ ওচৰত এই পুৰণি পাঁচটকীয়া নোটখন আছে নেকি? যদি আছে ভালদৰে ৰাখক, পাঁচ টকাৰ বিপৰীতে লাখপতি হ'ব আপুনি। এখন পাঁচটকীয়া নোটে সলনি কৰিব পাৰে আপোনাৰ ভাগ্য। এই পুৰণি পাঁচটকীয়া নোটখন আপুনি নিশ্চয় দেখিছে, য'ত এজন কৃষকে ট্ৰেক্টৰ চলাই আছে আৰু নোটখনৰ ৰং সেউজীয়া। কিন্তু বৰ্তমান এই নোটখন পাবলৈ খুবেই টান হৈ পৰিছে। যদি কেনেবাকৈ এই নোটখন আপোনাৰ ওচৰত আছে, তেন্তে আপুনি লাখপতি হ'ব পাৰে। আনহাতে নোটখনৰ ক্ৰমিক নম্বৰ 786 নম্বৰটো যদি দেখা পায়, তেন্তে ইয়াৰ মূল্য আৰু বেছি। এই নোটখনৰ বিপৰীতে আপুনি 5 লাখ পৰ্যন্ত লাভ কৰিব পাৰে। কিন্তু নোটখন ক'ত কেনেকৈ বিক্ৰী কৰিব, এই বিষয়ে আপোনাৰ চিন্তাৰ কোনো কাৰণ নাই। যদি আপোনাৰ ওচৰত এই 5 টকীয়া পুৰণি নোটখন আছে, তেন্তে আপুনি আপোনাৰ কম্পিউটাৰ বা মোবাইলৰ জৰিয়তে ঘৰতে বহিয়ে বিক্ৰী কৰিব পাৰিব। পুৰণি নোট বিক্ৰী কৰাৰ আজিকালি বহুতো ৱেবছাইট আছে। তাৰে ভিতৰত এটা সুবিধাজনক ৱেবছাইট হ'ল কুইকাৰ এপ প্লেটফৰ্ম। এই ৱেবছাইটটোলৈ গৈ আপুনি ছাইন আপ কৰি ল'ব। তাৰ পাছত নোটখনৰ ছবি আপলোড কৰিব লাগিব। ৱেবছাইটৰ নীতি নিয়ম অনুসৰি প্ৰক্ৰিয়াসমূহ সম্পূৰ্ণ কৰি গ'লে আপুনি আপোনাৰ নোটখন বিক্ৰী কৰিব পাৰিব। গতিকে দেৰি নকৰিব। যদি আপোনাৰ ওচৰত এই পুৰণি 5 টকীয়া নোটখন আছে, তেন্তে আজিয়ে খৰধৰ কৰক। হয়তো এই নোটখনৰ বিপৰীতে আপুনি হ'ব পাৰিব লাখপতি। ডিজিটেল ডেস্ক, অসম লাইভ, 24। আপোনাৰ ওচৰত এই পুৰণি 5 টকীয়া নোটখন আছে নেকি? যদি আছে ভালদৰে ৰাখক, 5 টকাৰ বিপৰীতে লাখপতি হ'ব আপুনি। এখন 5 টকীয়া নোটে সলনি কৰিব পাৰে আপোনাৰ ভাগ্য। এই পুৰণি 5 টকীয়া নোটখন আপুনি নিশ্চয় দেখিছে, য'ত এজন কৃষকে ট্ৰেক্টৰ চলাই আছে আৰু নোটখনৰ ৰং সেউজীয়া। কিন্তু বৰ্তমান এই নোটখন পাবলৈ খুবেই টান হৈ পৰিছে। যদি কেনেবাকৈ এই নোটখন আপোনাৰ ওচৰত আছে, তেন্তে আপুনি লাখপতি হ'ব পাৰে। আনহাতে নোটখনৰ ক্ৰমিক নম্বৰ 786 নম্বৰটো যদি দেখা পায়, তেন্তে ইয়াৰ মূল্য আৰু বেছি। এই নোটখনৰ বিপৰীতে আপুনি 5 লাখ পৰ্যন্ত লাভ কৰিব পাৰে। কিন্তু নোটখন ক'ত কেনেকৈ বিক্ৰী কৰিব, এই বিষয়ে আপোনাৰ চিন্তাৰ কোনো কাৰণ নাই। যদি আপোনাৰ ওচৰত এই 5 টকীয়া পুৰণি নোটখন আছে, তেন্তে আপুনি আপোনাৰ কম্পিউটাৰ বা মোবাইলৰ জৰিয়তে ঘৰতে বহিয়ে বিক্ৰী কৰিব পাৰিব। পুৰণি নোট বিক্ৰী কৰাৰ আজিকালি বহুতো ৱেবছাইট আছে। তাৰে ভিতৰত এটা সুবিধাজনক ৱেবছাইট হ'ল কুইকাৰ এপ প্লেটফৰ্ম। এই ৱেবছাইটটোলৈ গৈ আপুনি ছাইন আপ কৰি ল'ব। তাৰ পাছত নোটখনৰ ছবি আপলোড কৰিব লাগিব। ৱেবছাইটৰ নীতি নিয়ম অনুসৰি প্ৰক্ৰিয়াসমূহ সম্পূৰ্ণ কৰি গ'লে আপুনি আপোনাৰ নোটখন বিক্ৰী কৰিব পাৰিব। গতিকে দেৰি নকৰিব। যদি আপোনাৰ ওচৰত এই পুৰণি 5 টকীয়া নোটখন আছে, তেন্তে আজিয়ে খৰধৰ কৰক। হয়তো এই নোটখনৰ বিপৰীতে আপুনি হ'ব পাৰিব লাখপতি। ডিজিটেল ডেস্ক, অসম লাইভ, 24।